কিন্তু মোৰ অলপ সহজ হৈছে। ইতিমধ্যে আমাৰ প্ৰতিষ্ঠাপক প্ৰধান শিক্ষক ব্যক্তি মূৰত প্ৰথম সোমাইছিল প্ৰয়োজন আছে আৰু সেই কামটো আমি কৰিবলৈ তথাপি শিকিছোঁ য'ৰ পৰা গৈ সঁচাই চনত মাধ্যমিক শিক্ষাৰ অমল আদি তাৰ পৰিণাম তাৰ ফলস্বৰূপ যিটো প্ৰভাৱ আমাৰ অভিভাৱকসকলে সেই ব্যক্তিসকলক মাধ্যমিক তেৰ মে 1985 চনৰ 13 মে তাৰিখে প্ৰতিষ্ঠা হৈছিল আৰু যিসকল ব্যক্তিয়ে এই অঞ্চলত সমাদৰণি মধ্য ইংৰাজী বিদ্যালয় ইয়াত আছিল 1982 চনতে এই বিদ্যালয়খন স্থাপন কৰা হৈছিল যদিও মণিকীসকলে ভাবিলে যে ইয়াত উচ্চ শিক্ষাৰ অনুষ্ঠান হাইস্কুল এখন লাগে বুলি তেওঁলোকে চিন্তা চৰ্চা কৰি 1985 চনৰ 13 মে তাৰিখে এই বিদ্যালয়খন প্ৰতিষ্ঠা কৰিলে আৰু সেই মহান ব্যক্তি আজি হয়তো বহু আমাৰ মাজৰ পৰা হেৰাই গৈছে সেইসকলক মই এই সুযোগতে শ্ৰদ্ধাৰে কৰিছোঁ। আৰু কথা হ'ল যে এই অনুষ্ঠানে আজি ইমান সুনাগৰিকৰ জন্ম দিলে আমি সকলোৱে জানো ইয়াৰ পৰা পঢ়ি যোৱা ছাত্ৰ ছাত্ৰীসকল উচ্চপদস্থ বিষয়াও হৈছে আৰু বহু ছাত্ৰ ছাত্ৰী স্কুল কলেজত চাকৰি পাইছে তাৰোপৰি ডিফেন্স বিভাগত ডিফেন্সত চাকৰি পাই আজি নিজকে স্বাৱলম্বী হৈছে। গতিকে এই শিক্ষানুষ্ঠান আজি 38 বছৰ প্ৰতিষ্ঠা হোৱা 38 বছৰ অতিক্ৰম কৰি 39তম বছৰত ভৰি দিছে। গতিকে এই বিদ্যালয়খনে আৰু মণিকীসকলৰ আৰু সুনাম